নমস্কাৰ আজি আমি হোৱাটছএপৰ জৰিয়তে নিজৰ লোকেশন শেয়াৰ কৰা আৰু বেলেগৰ লোকেশন ট্ৰেক কৰা কৌশলটোৰ বিষয়ে আলোচনা কৰিম। এই লোকেশন শেয়াৰ কৰি আমি আমাৰ নিজৰ অৱস্থান মেপৰ জৰিয়তে অন্য এজনক জনাব পাৰো আৰু যদি কোনো অচিনাকি ঠাইত থকা বন্ধু এজনে তেওঁৰ লোকেশন হোৱাটছএপত আমাক পঠিয়ায় তেন্তে এই লোকেশন ট্ৰেক কৰি আমি তেওঁ থকা ঠাইখিনি সহজতে বিচাৰি উলিয়াব পাৰিম। হোৱাটছএপত লোকেশন শেয়াৰ কৰিবৰ বাবে দুটা কৌশল আছে। ইয়াৰে প্ৰথমটো হ'ল শেয়াৰ লাইভ লোকেশন আৰু দ্বিতীয়টো হ'ল সেন্ড ইউৰ কাৰেন্ট লোকেশন। প্ৰথমতে শেয়াৰ লাইভ লোকেশনৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ বাবে মই হোৱাটছএপ ওপেন কৰি লৈছো। এতিয়া মোৰ লাইভ লোকেশনটো শেয়াৰ কৰিবৰ বাবে মই যাব লাগিব এই শেয়াৰ বুটামত আৰু বাছি ল'ব লাগিব লোকেশন অপশনটো। এতিয়া ইয়াত থকা শেয়াৰ লাইভ লোকেশন অপশনটোত প্ৰেছ কৰিব লাগিব। ইয়াৰ পিছত আমি ইয়াত দেখা পাইছো যে ইয়াত সময়টো বাছি ল'ব দিছে 15 মিনিট 1 আৱাৰ আৰু 8 আৱাৰ্ছ আছে। এতিয়া মই ইয়াৰ পৰা এটা সময় বাছি ল'ব লাগিব। মই যদি 1 আৱাৰ বাছি লওঁ তেন্তে এঘণ্টাৰ বাবে মোৰ লাইভ লোকেশনটো মোৰ বন্ধুজনে ট্ৰেক কৰিব পাৰিব। মই 1 আৱাৰ বাছি লৈছো আৰু এতিয়া সেন্ড বুটামত প্ৰেছ কৰিব লাগিব। মেছেজটো সেন্ড হৈ গৈছে। এই মেছেজটোৰ জৰিয়তে মোৰ বন্ধুজনে মোৰ লোকেশনটো এঘণ্টালৈকে ট্ৰেক কৰিব পাৰিব। মই এই এঘণ্টাত য'ত যাম গোটেই লোকেশনবোৰ তেওঁৰ মোবাইলৰ পৰা চাই থাকিব পাৰিব। আৰু যদি মই এই লোকেশন শ্বেয়াৰিংটো ষ্টপ কৰিব বিচাৰিছোঁ তেন্তে মই এই ষ্টপ শ্বেয়াৰিঙত প্ৰেছ কৰিব লাগিব। এতিয়া আমি দ্বিতীয় কৌশলটোৰ জৰিয়তে কেনেদৰে লোকেশন শ্বেয়াৰ কৰে আমি চাওঁ। ইয়াৰ বাবে মই আকৌ শ্বেয়াৰ বুটামত প্ৰেছ কৰিছোঁ আৰু বাছি লৈছোঁ লোকেশন। এতিয়া ইয়াৰ তলত আমি দেখা পাইছোঁ যে সেন্ড ইউৰ কাৰেন্ট লোকেশন অপশনটো আছে। যদি মই মোৰ কাৰেন্ট লোকেশনটো সেন্ড কৰিব বিচাৰিছোঁ তেন্তে মই ইয়াত প্ৰেছ কৰিব লাগিব। তো মোৰ কাৰেন্ট লোকেশনটো সেন্ড হৈ গৈছে। এতিয়া এই মেছেজটোৰ জৰিয়তে তেওঁ মোৰ কাৰেন্ট লোকেশনটো ট্ৰেক কৰিব পাৰিব। ইয়াৰ পৰা বেক কৰিছোঁ। তো এনেদৰে আমি আমাৰ লোকেশন বেলেগৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ। এতিয়া আমি শিকিম কেনেদৰে আমি বেলেগৰ লোকেশন ট্ৰেক কৰিব পাৰোঁ। ইয়াৰ বাবে মই মোৰ বন্ধুজনক লাইভ লোকেশনটো পঠিয়াবলৈ দিওঁ। লিখিছোঁ প্লিজ সেন্ড ইউৰ লাইভ লোকেশন। লাইভ লোকেশনৰ মেছেজটো সোমাইছে। এতিয়া আমি এই লাইভ লোকেশনৰ মেছেজটোৰ জৰিয়তে মোৰ বন্ধুজনৰ লাইভ লোকেশনটো জানিব পাৰিম। তো ইয়াৰ বাবে মই প্ৰেছ কৰিব লাগিব ভিউ লাইভ লোকেশনত। অপেন হৈছে। ইয়াত মই মোৰ লোকেশনটো ইয়াত দেখা পাইছোঁ আৰু মোৰ বন্ধুজনৰ লোকেশনটো ইয়াত দেখা পাইছোঁ। তো এনেদৰে আমি হোৱাটছএপৰ জৰিয়তে বেলেগৰ লাইভ লোকেশন চাব পাৰোঁ। ইয়াৰ পৰা বেক কৰিছোঁ। এতিয়া মই মোৰ বন্ধুজনক তেওঁৰ কাৰেন্ট লোকেশন সেন্ড কৰিবলৈ মেছেজ এটা পঠাওঁ। এতিয়া আমি ইয়াত লোকেশন শ্বেয়াৰ কৰা দেখা পাইছোঁ। তো মই তেওঁৰ কাৰেন্ট লোকেশনটো চাবৰ বাবে এই মেছেজটো প্ৰেছ কৰিব লাগিব। গুগল মেপৰ জৰিয়তে আমি তেওঁৰ লোকেশনটো চাব পাৰিম। এতিয়া এই কাৰেন্ট লোকেশন ট্ৰেক কৰি আমি তেওঁৰ ঠাইটো সহজতে বিচাৰি উলিয়াব পাৰিম। তো ইয়াৰ বাবে মই যাব লাগিব ডাইৰেকশ্যনত। ডাইৰেকশ্যনত প্ৰেছ কৰাৰ লগে লগে আমি দেখা পাইছোঁ যে গুগল মেপ অপেন হৈছে আৰু ইয়াত এই ঘূৰণীয়া চিনটোৰ দ্বাৰা মোৰ লোকেশনটো দেখুৱাইছে আৰু এই ৰঙা বুটামটোৰ দ্বাৰা মোৰ বন্ধুজনৰ লোকেশনটো ইয়াত দেখা গৈছে। ইয়াত এই নীলা আঁচডাল ব্যৱহাৰ কৰি মোৰ ঠাইৰ পৰা মোৰ বন্ধুজনৰ ঠাইলৈ যাবৰ বাবে বাটটো ধুনীয়াকৈ দেখুৱাই দিছে। তো এই বাট ট্ৰেক কৰি পেলাই মই মোৰ বন্ধুজনৰ ঠাইলৈ সহজতে যাব পাৰিম। এনেদৰে লাইভ লোকেশন শ্বেয়াৰ কৰি আমি আমাৰ অৱস্থান মেপৰ জৰিয়তে বেলেগক শ্বেয়াৰ কৰিব পাৰোঁ আৰু বেলেগৰ অৱস্থানো মেপৰ জৰিয়তে বিচাৰি উলিয়াব পাৰোঁ। আজিলৈ ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনেধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰোঁ বুলি আশা কৰিলোঁ।